বাই গুলি আবা আমি এই এই গন রং গিয়া এ ফেল দি যায় ফেল দি অ আইও এজনী কেনে কে টানি নিছে মো হরি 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 Hello everyone, good morning. এতিয়া ৰাতিপুৱা বাজিলে 8:30 আৰু ৰাজে মই নেন্সিক লৈ পিনে অলপ দোকান ফালে ওলাই আহিছোঁ এইখন দোকানলৈ তো আমি ইয়াৰ পৰা মেট্ৰিছখন ল'ম গৈছিলোঁ কিন্তু আমি মেট্ৰিছটো অনলাইন অৰ্ডাৰ কৰি দিলোঁ চ' মানে এতিয়া আমি পিল' চিল' বেডশ্বীট বেডশ্বীট ইয়াত অৰ্ডাৰ দি থৈ গৈছিলোঁ সেইটো আমি কিনি লওঁ দোকান এইটো ক'ত গ'লগৈ চাহ খাবলে বিস্কিট নে ন বিস্কিট ল'বলৈ আহিছোঁ চাহ তো আমি ঘৰ আহি পালোহি এতিয়া আমি এইকেইটা আনিব গৈছিলোঁ ৰাতি 10:10 হৈ গ'ল 10:10 হ'ল ৰাজ আহি এইমাত্ৰ সোমাইছেহি তাৰপিছতে হেৰি এইটো কি বুলি কয় ৰাজে চিকেন লৈ আহিছে তাৰপিছত মই এইটো বনাবলৈ লৈছোঁ এতিয়া মই বনাম আজি তাৰপিছত এয়া চাওকচোন এইখিনি কালি ৰাতি মই 3 বজাত বিগ বাস্কেট অৰ্ডাৰ কৰিছিলোঁ চ' আজি গধূলি আহি পালেহি 7:00 বজাত এইখিনি মানে আমাৰ গোটেই মাহৰ ৰেচন পাতি আৰু মানে চাউল দালি আটা যি লাগে মানে কি আছিলে এইটো গ্ৰীণ টি এইবোৰ হেণ্ডৱাশ্ব চেণ্ডৱাশ্ব কলগেট চলগেট চব ৰিফাইন অইল তাৰপৰা ভগৱান পূজা কৰা এইবিলাক এইবিলাক চব হালধি চালধি এইবোৰ চব অৰ্ডাৰ কৰি লৈছোঁ গোটেই মাহটোৰ কাৰণে এখন আহি গ'ল বিল চব আহি গ'ল দেহা পাপা আহিব ডিষ্টাৰ্ব নকৰে দ এই ৰাজ গ'লগৈ যে নেঞ্চি আমনি কৈছে আহিব আহিব 5 মিনিটত আহিব দ মই এখন মাৰি দিছোঁ আহিব দেহা আহিব আহিব পাপা আহিব বহি থাকাচোন আহিব দ আহিব পাপা আহিব তাৰপিছতে এয়া মই চিকেন বনাবলৈ ৰেডি কৰি আছোঁ আপোনাৰ এইবোৰ চব এইবোৰ কাটি মেলি ল'লোঁ এয়া চিকেন ধুই ল'লোঁ এয়া বিলাহী কাটিলোঁ আলু পিঁয়াজ জলকীয়া এয়া নহৰু তাৰপিছতে মই কেৰাহীত তেল দি থৈ দিছিলোঁ অলৰেডি এয়া গৰম হৈ গ'ল ত' এতিয়া মানে বনাওঁ আৰু চিকেনটো আপোনালোকক নেদেখুৱাওঁ আৰু বনোৱানো কি দেখাম চিকেনটোতো আৰু চবেই সদায় সদায় বনাই খাই থাকে তাৰপিছতে ইয়াৰ পৰা এইটো নেঞ্চিৰ কাৰণে অলপমান বইল উলিয়াই বইল কৰিবৰ কাৰণে থৈ দিম চ' সেয়াই ভিডিঅ'টো আগলৈকে চাই থাকক বোলে আজি তুমিয়ে চিকেন বনোৱা আচলতে সি বনাম বুলি কৈছিলে কিন্তু মানে তাৰ টাইম নাই সি আকৌ কিবা অফিচৰ পেপাৰ এখন প্ৰিণ্ট আউট উলিয়াবলৈ আছিলে আকৌ সি গ'ল দোকানলৈ গৈছে আহিব আৰু চ' মই ইয়াত পিঁয়াজ ঢালিলোঁ তাৰপিছতে নহৰু আৰু কেঁচা জলকীয়া থেতিলিয়াই এইপিনে ঢালিলোঁ তাৰপিছত এতিয়া অনা এইটো জিঞ্জাৰ গাৰ্লিক পেষ্টটো এইটো অলপমান দিম বেছি নিদিওঁ কেলেকি মই অলৰেডি ইয়াত গাৰ্লিকটো দিলোঁৱে
ফালে কোন ফালে বড় চিপকি আছে রবসন দে এটা খুলি দেখায় এটা খুলি খাই গল আর কি ধুনিয়া গুনায় নহয় মই বড় ভাল পাওঁ আদা নহৰু গুন্ধৰু একদম মানে এনেকৈ কেঁচাই কেঁচাই খাবলৈও ভাল লাগে বেছি নিদিওঁ অলপমানে দিম ইয়াতকে লাগে অলরেডি মই নহৰু দিলোঁ যেতিয়া ইয়াত আদা দিয়া নাই আদা মানে ইটো আদাটো দিয়া নাই এইটো অলপমান দি দিম ইমানে দিলোঁ তাৰপিছতে এইটো এতিয়া ফ্ৰিজত থ'ব লাগিব এইটো এবাৰ খুলি দিয়াৰ পিছত এতিয়া এইটো ফ্ৰিজত থ'ব লাগিব এইটো আপুনি যদি বাহিৰত থৈ দিয়ে মানে অলপ গোন্ধায় মানে মই অলপ এনেকৈ বনাওঁ ৰাজে বেলেগ ধৰণে বনায় মই ফাৰ্ষ্টতে তেলতে চববিলাক দি দিওঁ যিমান পিঁয়াজ নহৰু আদা জলকীয়া যিমান আছে সেইবোৰ ফ্ৰাই কৰি লওঁ তাৰপিছতে মছলা চছলা চব ইয়াতে দি দিওঁ তাৰপিছত লাষ্টতহে মাংসখিনি ঢালোঁ মানে তো এয়া মছলা ৰেডি হৈ গ'ল মই এনেকৈ মছলাটো প্ৰথম বনাই লওঁ এইটো চব দিয়া আছে ইয়াত মিট মছলা হালধি নিমখ তাৰপিছতে অকণমান ৰেড চিলি পাউডাৰ তাৰপিছতে এইবিলাক চব আদা নহৰু দেখিছিলে তাৰপিছত বিলাহী দি পিনে বিলাহীখিনি পূৰা পেষ্ট নিচিনা হৈ গ'ল এতিয়া পানীখিনি শুকাই গ'ল এতিয়া এইখিনি গোটেইখিনি তেল হয় তো এতিয়া ইয়াত মাংসখিনি ঢালি দিম ইয়াত মাংস ঢালি দিলোঁ কেৰাহীখন যে ভিডিঅ'ত চাবৰ কাৰণে ইমান ক'লা ক'লা দেখি পায় ই ধৰণে ধুনীয়া চাফাই দেখি পায় চা ভিডিঅ'ত কেৰাহী ইজ নট বগা কেৰাহীটো অলপ মানে আছে বাট মানে ইয়াত বেছিয়ে দেখি পায় মানে ক'লাটো ই ধৰণে অলপে দেখি পায় তাৰপিছত এয়া এতিয়া এয়া মাংস পানীখিনি শুকাবলৈ দিম তাৰপিছতে ইয়াত ঢালিম আলু তো মই এতিয়া ইয়াত আলু দি দিলোঁ তাৰপিছত এতিয়া এইটো অলপ লৰাই ল'ম তাৰপিছতে এয়া নেক্সিৰ কাৰণে বইল কৰি থৈছোঁ তাৰপিছত এতিয়া পানীটোতো শুকাই গ'ল এতিয়া ঢাকনি লগাই দিম তাৰপিছতে ফ্লেমটো ল' কৰি দিম তাৰপিছতে অকণমান দেৰিৰ কাৰণে চিমনিটো অন কৰি দিছোঁ গোটেই ৰুম ৰুণা বা মাংস মাংস বনাব তো এইটো গাৰু তলত আছে এয়া মই লাচ্ছা পৰাঠা আনিছিলোঁ যে ৰেডিমেড লাচ্ছা পৰাঠা বাচ্ছা নহয় তো ৰেডিমেড এইটো গৰম কৰি দিলোঁ অলপমান তেল দি কিনে তাৰপিছত এয়া চিকেন ৰেডি হৈ গ'ল এয়া দুটা দুটা পৰাঠা খাম আমি আজি আজি ভাত নাখাওঁ ভাত বনাই থৈছোঁ হ'লেও নাখাওঁ চাগে তুমি খাবা অ'কে ৰাজে যদি খায় খাব অলপমান মইতো পৰাঠাই খাম মোৰ ভাত খাব মন নাই চ' ৰাজহে ৰেডি কৰি দিলোঁ এতিয়া মোৰ কাৰণে কৰি আছোঁ এইটো পেকেটত ইয়াত পেকেটত 5 পিচ থাকে চিমনিটো জ্বলি আছে কাৰণে বেছি চাউণ্ড আহি আছে চ' ঠিক আছে তেতিয়াহ'লে আজিলৈ আহোঁ আৰু আজি ভিডিঅ'টো ইমানতে এণ্ড কৰিছোঁ কাইলৈ আকৌ লগ পাম এটা নতুন ভিডিঅ' হতে আৰু আপোনালোকে আমাৰ 1887 ছাবস্ক্ৰাইবাৰ হৈ গ'ল তাৰ কাৰণে থেংক ইউ আৰু আমাৰ সোনকালে সোনকালে 100 ছাবস্ক্ৰাইবাৰ কৰি দিয়ক আৰু লগ পাই থাকিম আজিলৈ আহোঁ তেতিয়াহ'লে বাই বাই গুড নাইট চি ইউ টুমৰ'